শোভামণি দত্ত তামুলী ৰচিত কবিতা একলব্য। তুমি আঙুলি কাটে ভুল করিলা একলব্য। তোমার সততা, তোমার গুরুভক্তি, তোমার দক্ষতাক আমি স্বীকার করো একলব্য। স্বীকার করিব নোৱাৰ তোমাৰ মৌনতাক। তুমি প্ৰতিবাদ কৰিব লাগিছিল একলব্য, দেখুৱাব লাগিছিল তোমাৰ যোগ্যতা, ল'ব লাগিছিল তোমাৰ প্ৰাপ্যতাক। তোমাৰ মৌনতাত আজিও মৌন এই সমাজ। তুমি আঙুলি কাটি দান কৰিব নালাগিছিল সিদিনা চতুৰ দ্ৰোণাচাৰ্যৰ হাতত। দেখিলানে তুমি কিদৰে ৰজাৰ পুতেক ৰজা হোৱাৰ অধিকাৰ বিচাৰি প্ৰতিবাদ কৰিছিল দুৰ্যোধনে? মৰি মৰি হলেও কিদৰে অধিকাৰ বিচাৰি নিঃশেষ কৰিছিল পাণ্ডুপুত্ৰই ঈশ্বৰক সাৰথি কৰি? দেখা নাছিলানে তুমি সিহঁতৰ অধিকাৰ অনধিকাৰৰ মাজত, আভিজাত্যৰ স্বাভিমানৰ মাজত কিদৰে নিঃশেষ হৈছিল হাজাৰ হাজাৰ জনতা? তুমি আছিলা সেই নিৰীহ জনতাৰ ভৱিষ্যতৰ প্ৰতিনিধি, আছিলা সাধনা, একাগ্ৰতা, সফলতাৰ প্ৰতীক। তুমি ভাঙিব পাৰিলাহেঁতেন ৰজাঘৰীয়া স্বাভিমান, দেখুৱাব পাৰিলাহেঁতেন দক্ষতা কেৱল ৰজাঘৰতেই আবদ্ধ নাথাকে, থাকে সাধাৰণজনৰ মাজতো। ভৱিষ্যতে কোনোবাই এবাৰ হলেও ভাবিলেহেঁতেন হস্তিনাপুৰৰ ৰাজসিংহাসন অন্ধদাম্ভিক ধৃতৰাষ্ট্ৰক নিদি যদি দিলেহেঁতেন গুণী জ্ঞানী দক্ষ বিদুৰক, নহলহেঁতেন অন্যায়, নহলহেঁতেন ৰাজসভাত দ্ৰৌপদীৰ বস্ত্ৰহৰণ, নহলহেঁতেন কুৰুক্ষেত্ৰ, নহলহেঁতেন নিঃশেষ সমস্ত আৰ্যবত। তুমি ভুল কৰিলা একলব্য। তুমি ৰাজঘৰীয়া চলনাৰ বন্দী হ'ব নালাগিছিল। দ্ৰোণাচাৰ্যৰ কপটতাত আজিও লজ্জিত নহয়নে গুৰুকুল? নহয়নে এবাৰ হলেও লজ্জিত অৰ্জুনৰ শ্ৰেষ্ঠতা? তোমাৰ দৰে আজিও বন্দী জনতা ৰাজঘৰীয়াৰ চলনাৰ। দ্ৰোণাচাৰ্যই যুগে যুগে কৰিছে কপটতা, যোগ্যজনে হেৰুৱাইছে যোগ্য আসন, দিব লগা হৈছে দান বুঢ়া আঙুলিক ৰজাঘৰীয়া স্বাৰ্থৰ বাবে। তুমি সিদিনা প্ৰতিবাদ নকৰি ভুল কৰিলা একলব্য। তুমি মুক্ত কৰিব লাগিছিল ভৱিষ্যতৰ প্ৰজন্মক বুঢ়া আঙুলিৰ দৰে গুৰু দক্ষিণাৰ পৰা, ৰজাঘৰীয়াৰ চলনাৰ পৰা। তুমি আঙুলি কাটি সিদিনা ভুল কৰিলা একলব্য।